কে এফ ইণ্টাৰনেশ্যনেল পাৱাৰ লিফটিং খেলখন অনুষ্ঠিত হৈছিল। তাত মই ভাৰতৰ পৰা যিটো পাৱাৰ লিফটিং দল গৈছিল তাত মই প্ৰতিনিধিত্ব কৰিছিলোঁ। প্ৰতিনিধিত্ব কৰি 83 কেজি কেটেগৰীত 83 কেজি শাখাত মই ভাৰতৰ হৈ গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছিলোঁ। এই ধৰক এই চৰকাৰে একো বিশেষ সহায় কৰা নাই ইয়াৰ এই ক্ষেত্ৰত। মানে আমাৰ সন্মানীয় অজয় গগৈ ডাঙৰীয়াই যথেষ্ট সহায় সহযোগিতা আগবঢ়াইছিলে। তেখেতৰ সহায় অনস্বীকাৰ্য মই স্বীকাৰ কৰিবই লাগিব। তেখেতে যথেষ্ট এই ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়াইছিলে। তাৰপিছত নিজৰ প্ৰচেষ্টাও আছিলে যথেষ্ট। নিজেও যথেষ্ট কষ্ট কৰিছিলোঁ, কঠোৰ অনুশীলন আৰম্ভ কৰিছিলোঁ ইণ্টাৰনেশ্যনেল খেলখনৰ কাৰণে, আৰু সেইদৰে অনুশীলন কৰি মই সফলতা অৰ্জন কৰিছোঁ। চূড়ান্ত খেলখন মোৰ লগত থাইলেণ্ড আৰু শ্ৰীলংকাৰ মাজত হৈছিল। থাইলেণ্ডৰ প্ৰতিযোগীজনে ছেকেণ্ড পজিশ্যন পাইছিল আৰু শ্ৰীলংকাজনে থাৰ্ড পজিশ্যন পাইছিল। মই একচুৱেলি পাৱাৰ লিফটিং মই 2017 চনৰ পৰাই কৰি আছিলোঁ। মই এই বছৰ ফেব্ৰুৱাৰী মাহত বানাৰসত হোৱা নেশ্যনেল গেম হৈছিল, নেশ্যনেল পাৱাৰ লিফটিঙত মই তাত মই গ'ল্ড মেডেল পাইছিলোঁ আৰু সেই সূত্ৰে মই ইণ্টাৰনেশ্যনেল খেলৰ কাৰণে ছিলেকশ্যন হৈছিলোঁ। ইমান এটা ভিতৰ অঞ্চলৰ পৰা অনুশীলন কৰিব লগা হৈছিল, এই অনুশীলন কৰাৰ সময়ত আপোনাৰ কেনেকুৱা ধৰণৰ অভিজ্ঞতা? অভিজ্ঞতা মানে কি আৰু, ধৰক মোৰ মনত এটা স্পৃহা আছিলে যে মই কিবা এটা কৰোঁ। ধৰক খেলৰ প্ৰতি মই অনুৰাগী, খেলৰ প্ৰতি মোৰ হাবিয়াস আছিল, গতিকে মই পাৱাৰ লিফটিং খেলটো মই খুব ভাল পাইছিলোঁ আৰু সেইকাৰণে মই পাৱাৰ লিফটিঙৰ কাৰণে কঠোৰ অনুশীলন কৰিছিলোঁ আৰু সেইধৰণেৰে মই সফলতা পাইছিলোঁ। মই তেখেত বুলিয়ে নহয়, বিভিন্ন ধৰণৰ মই ক্ৰীড়া অনুৰাগীক মই আগতে সহায় কৰি আহিছোঁ। মই তেখেতে নেপালত আমাৰ ভাৰতবৰ্ষৰ হৈ খেলিব যাব বুলি মই গম পাই তেখেতৰ ওচৰলৈ আহিলোঁ। তেখেতে মোক গোটেইখিনি কথা অৱগত কৰিলে, খুব ভাল লাগিছে। তেখেত এজন এই ভিতৰুৱা অঞ্চলৰ পৰা আহি আজি পাৱাৰলিফটিং 183 কেজি আজি তেখেতে ৱেট দাঙি সোণৰ পদ পাবলৈ তেখেত সক্ষম হৈছে। সেইটো আমাৰ অঞ্চলটোৰ লগতে আমাৰ ডিব্ৰুগড় জিলাখনৰ লগতে অসমৰ কাৰণে খুব গৌৰৱৰ কথা। আমি গৌৰৱ কৰিছোঁ আৰু যি নতুন প্ৰজন্ম আছে মই সকলোকে এনেকুৱাবিলাক খেলত অংশগ্ৰহণ কৰিবলৈ মই অনুৰোধ কৰিছোঁ।